হেল্ল' ফ্ৰেণ্ডছ, গুড ইভিনিং। এতিয়া আমি টেঙা খাবলৈ লৈছোঁ, ৰভাব টেঙা। ৰভাব টেঙা বুলি ক'লে সকলোৰে মুখত জিভাবনে নিশ্চয় পৰে। টেঙাটো চাওক ইমান ধুনীয়া ৰঙা, দেখিয়ে খাওঁ খাওঁ লাগিছেনে বাৰু সকলোৰে? মোৰ কিন্তু একদম ৰ'বলৈ পৰা নাই, খাওঁ খাওঁ লাগিছে। চাই থাকক ভিডিঅ'টো শেষলৈ, কাৰ কাৰ টেঙা খাবলৈ মন গৈছে কমেণ্ট এটা কৰি দিব, আৰু ময়ো ঠিকছে খালোঁ আজি। আহক ভিডিঅ'টো নহ'লে চাওঁ। আমি এতিয়া ৰভাব টেঙা কাটিম। কি ধুনীয়া ৰঙা। এতিয়াই ওলাই আপোনালোকেও দেখি চাগে খাওঁ খাওঁ লাগি গৈছে, কাৰণ মোৰো টেঙা মানে বহুতে খাওঁ খাওঁ লাগি আছিলে। আজি খাব পাইছোঁ, এয়া কি ধুনীয়া ৰঙা আৰু ৰস কিমান ওলাইছে চাওঁ। ৰুব লাগি গৈছে, মই খাই দিওঁ। এইফালে মাটি খুই আছে,
এঘাৰটামান হৈছে। এইকেইদিন মোৰ তামমান টোপনি খতি হৈ আছে আৰু টেঙা খাই দিছোঁ, বহুতে ভাল লাগিছে। জলকীয়া সোমাই গৈছে, মানে বহুত টিকলিটো কাৰণে টোপনি খতি হৈ আছে। ৰাতি ৰাতি একদম নোখোৱা হৈছে, শুবলৈ নিদিয়ে, কিয় নোখোৱে। এতিয়া শুবলৈ দিছোঁ, নুশুলে কি কৈ আছো, সি অকণমান শুলে আকৌ খাই পালে। এইখিনি ৰখাই দিম মই। ৰখিনি অকণমান নিমখ চোকা নাও খাব। ৰখিনিত মানে অকণমান নিমখ চোকা হ'লে মানে খাব নোৱাৰোঁ। অমুকণ খিনি লাগিছে নিমখ, টোপনি হ'লে।